নিশ্চয়কৈ মই দেখুৱাব বিচাৰিছোঁ এগৰাকী কণমানি ক্ৰিকেটাৰক যিগৰাকী ক্ৰিকেটাৰৰ কাৰণে এইখন এখন ষ্টেডিয়াম আমি দেখুৱাইছোঁ চিপাঝাৰৰ দুনী নিকটৱৰ্তী হৰিপুৰ গাঁৱৰ এইগৰাকী কণমানি পুৰফিজ পিয়ানুছ বৰুৱা যিগৰাকী কণমানিয়ে সৰুৰে পৰা ক্ৰিকেটৰ প্ৰতি আগ্ৰহী যাৰ কাৰণে ঘৰতেই তেওঁলোক অনুশীলন কৰাই কৰি গৈছে আৰু যি পিতৃয়ে আচলতে ইউটিউবত ভিডিঅ' চাই তেওঁক প্ৰশিক্ষণ প্ৰদান কৰি আহিছে আৰু যিগৰাকী কণমানিৰ বয়স মাত্ৰ পাঁচ বছৰ আৰু পাঁচ বছৰ বয়সতেই তেওঁ কণমানিগৰাকী ক্ৰিকেটৰ প্ৰতি ধাউতি যাৰ কাৰণে ঘৰতেই এখন ষ্টেডিয়াম বনাই প্ৰশিক্ষণ দিছে নিজ পিতৃয়ে আমি দেখুৱাইছোঁ তেওঁ কি ধৰণে খেলৰ প্ৰশিক্ষণ লয় ঘৰতেই পিতৃয়ে যিহেতু এই প্ৰশিক্ষণ দি আহিছে পাক প্ৰাথমিকত অধ্যয়নৰত এগৰাকী কণমানীয়ে এইধৰণে ক্ৰিকেট খেলৰ প্ৰতি আগ্ৰহী হৈ পৰিছে আৰু আমি এখন ঘৰ গোটেই ঘৰখন দেখুৱাম যিখন ঘৰত তেওঁ কণমানিগৰাকীয়ে প্ৰশিক্ষণ লয় আৰু এখন নিজৰ চোতাল চোতালখনেই এখন ষ্টেডিয়াম এখন খেলপথাৰ বনাই লৈছে আপোনালোকে দেখিব যে তেওঁলোকৰ যি বেৰ এই বেৰত বল পৰি পৰি চিন হৈ গৈছে আমি কণমানিৰ সৈতে কথা পাতিলে চেষ্টা কৰিম যিহেতু সৰুৰে পৰা যিসময়ত

মুম্বাই আকৌ বিৰাট কোহলী কেনেকুৱা লাগে কাৰ নিচিনা হ'ব বিচাৰা তুমি বিৰাট কোহলীৰ নিচিনা হ'ব বিচাৰা ধুনীয়া এইগৰাকী কণমানি মাত্ৰ পাঁচ বছৰ বয়স আৰু এই পাঁচ বছৰ বয়সতেই ক্ৰিকেটৰ প্ৰতি আগ্ৰহী যাৰ কাৰণে পিতৃয়ে ঘৰতেই ক্ৰিকেটৰ সকলো সামগ্ৰী আনি দিছে আৰু ঘৰতেই তেওঁ এইধৰণে প্ৰশিক্ষণ লৈছে পিতৃৰ পিতৃয়ে এই প্ৰশিক্ষণ দি আহিছে আৰু ইউটিউবত ভিডিঅ' চাই তেওঁ এই প্ৰশিক্ষণ দি আহিছে পিতৃ আছে আচলতে কণমানিজনৰ যি ধৰণৰ এক কৌশল বলিং হওক বেটিং হওক কম বয়সতে আগ মানে এই আয়ত্ব কৰিবলৈ সক্ষম হৈছে কি ধৰণে সক্ষম হৈছে তেখেতৰ নিজৰো খুব ৰাপ আছে আৰু তেওঁৰ ৰাপটো দেখি মই ইউটিউবত অকণমান ভিডিঅ' চাওঁ বিশেষকৈ আমাৰ মাননীয় গেৰী পালমাৰ আছে তেখেতৰ এগৰাকী ভাল ইণ্টাৰনেশ্যনেল কোচ হয় তাৰপিছত আমাৰ শচীন বৰা ছাৰ আছে আমাৰ ভাৰতীয় এজন ভাৰত কীট কোচ হয় তেখেতসকলৰ মই ভিডিঅ' চাওঁ আৰু আবেলি সময়ত ল'ৰাজনক অকণমান সময় দিবৰ কাৰণে চেষ্টা কৰোঁ আমি নেক্সট ইয়াৰ মঙ্গলৈ ষ্টেডিয়ামত কৰ্তৃপক্ষৰ লগত আমি কথা পাতিছোঁ তেওঁলোকেও সেইও সংকেত দিছে আৰু নেক্সট ইয়াৰত আমি মঙ্গলৈ এতিয়া এতিয়া ফাৰ্ষ্ট বছৰ হৈছে কত কত আছে এতিয়া অসম ইণ্টাৰনেশ্যনেল স্কুল হয় তাত এল কে জিত নাম লগাইছে এইবাৰ তেনেকুৱা এই ক্ৰিকেটৰ ধাউতি কিহৰ কাৰণে আহিলে তেখেতে প্ৰথমতে ফুটবল আৰু ক্ৰিকেট এই দুয়োটা বস্তুৱে ধৰক আমাৰ মোবাইল বা টিভি বা আমাৰ ওচৰ চুবুৰীয়া যিটো অঞ্চল আছে তাত সি দেখিবলৈ পায় আৰু দেখিবলৈ পায় লাহে লাহে আজি প্ৰায় দুবছৰ আঢ়ৈ বছৰমানৰ পৰা মোটামুটি দুবছৰ আঢ়ৈ বছৰমানৰ পৰা সেই ক্ৰিকেটৰ প্ৰতি খুব প্ৰবল ধাউতি আৰু যিখিনি মই ইয়াত শিকাওঁ বা শিকাব চেষ্টা কৰোঁ সেইখিনি কিন্তু সি খুব সোনকালে আয়ত্ব কৰি লয় আৰু আয়ত্ব কৰাৰ বাহিৰেও সি নিজাকৈ কেইটামান বলিং টিপছ সি নিজাকৈ উলিয়াই লয় মই শিকোৱাৰ বাহিৰেও আৰু সেইখিনি সি এপ্লাই কৰিব ইচ্ছা কৰে মূলতঃ বেটিং এতিয়া দুটাই শিকিছে সি ল'ৰাজনে ভাল স্পিন বল কৰিবৰ কাৰণে অলপ চেষ্টা কৰে অলপ অকণমান স্পীডত বল কৰিবৰ কাৰণেও চেষ্টা কৰে আৰু প্ৰথমতে কিন্তু বেটিংটো অকণমান বেছি ৰাপ আছে নিশ্চয়কৈ ইয়াৰ পিতৃ আচলতে পিতৃয়ে নিজে এই প্ৰশিক্ষণ প্ৰদান কৰি আহিছে ককাক আছে আমি ককাকৰ লগত কথা পাতিম প্ৰথমতে দেখুৱাইছো এইগৰাকী কণ মানি ক্ৰিকেট খেলি তোমাৰ নেকি বিৰাট কোহলি হ'ব মন যায় ন বিৰাট কোহলিৰ বেটিং কৰিব মন যায় ন সেইগৰাকী আচলতে কণমানি মাত্ৰ পাঁচ বছৰ বয়স আৰু পাঁচ বছৰ বয়সতে তাই ক্ৰিকেটৰ প্ৰতি ধাউতি ভাৰতীয় খেলুৱৈসকলৰ নাম ভালদৰে জানে লগতে যি বিৰাট কোহলিৰ দৰে খেলুৱৈ হ'বলৈ মন তাৰ মাতৃ আছে স্কুলৰ পৰা আহি খেলপথাৰ বনাই দিব লগা হয় নিজৰ চোতালকণ হয় স্কুলৰ পৰা আহিয়ে খেলপথাৰ বনাই দিব লগা হয় সি প্ৰায় ডেৰ দুমান বজাত স্কুলৰ পৰা আহি পায় আহি পোৱাৰ পিছতে কাপোৰযোৰ চেঞ্জ কৰিয়ে সি বেট আৰু বল লৈ আৰম্ভ কৰে আৰু ঘৰতে অহাৰ পিছতেই খেলৰ যি সামগ্ৰী যোগান ধৰি দিয়ে ককাক আছে আমি ককাৰ লগত সাৱস্থা কৰিম যিহেতু ককাক বেছি সময় দিব দিয়ে আপুনি যি সময়ত এতিয়া ল'ৰা ছোৱালী দেখিছোঁ যে মোবাইলৰ প্ৰতি যথেষ্ট ধাউতি কণ কণ শিশুসকলে মোবাইলৰ প্ৰতি যদি ভাত খুৱাব লগা হয় কিবা খোৱাব লগা হয় তেতিয়াহ'লে মোবাইলটো আগত দিলেই ভাত খায় বা এই ধৰণৰ পৰিৱেশ দেখিবলৈ পোৱা যায় কিন্তু এই পাঁচ বছৰ বয়সত কণমানিটোৰ দেখিছোঁ যে ক্ৰিকেটৰ খেলৰ প্ৰতি ধাউতি হয় এইটো খেলৰ প্ৰতি ধাউতি হোৱাৰ মই ইয়াৰ যিটো বেকগ্ৰাউণ্ড সেইটো বেকগ্ৰাউণ্ডটো মই চিন্তা কৰিছোঁ যে আমিও খেলৰ প্ৰতি যথেষ্ট আমাৰ আগ্ৰহ আছিল কিন্তু আমি সৰু থাকোঁতে মানে ফুটবলহে খেলৰ ইয়াত মানে বেছি প্ৰভাৱ আছিল ক্ৰিকেট নাছিল গতিকে আৰু পিছৰ ফালে আমি দেখিলোঁ যে আমাৰ ইয়াত ক্ৰিকেটৰ যথেষ্ট প্ৰভাৱ পৰিল আৰু দেখিলোঁ যে এই ল'ৰা ছোৱালীসকলৰ যেতিয়া সময়টো পৰিল তেওঁলোকৰ মোবাইলৰ যুগত গতিকে দেখিলোঁ যে প্ৰায় দুই আঢ়ৈ বছৰ বহুতৰ মানে অভিভাৱে কি কৰে দুই আঢ়ৈ বছৰৰ পৰাই তেওঁলোকে মোবাইলটো ল'ৰা ছোৱালীৰ হাতত দি তেওঁলোকৰ বেছিভাগ মাতিয়ে তেওঁলোকৰ নিজা কাম কৰি থাকে গতিকে চুপ চাপ ল'ৰা ছোৱালীয়ে মোবাইলটো চাই বহি থাকে আৰু মাকে কোনো আমনি বোধ নকৰাকৈ কাম কৰি থাকে কিন্তু এটা সময়ত গৈ এনেকুৱা নিচা হয় যাত নেকি মানে মানসিক ৰোগত পৰিণত হৈ গৈ তেনেকুৱা উদাহৰণ কেইবাটাও আছে সেইকাৰণে এই বি বিভিন্ন কথা লক্ষ্য কৰি আৰু আনহাতে তেওঁৰ দেউতাক এই ঠিক মানে ভাল মানে দেশৰ বা এই আমাৰ অসমৰ ঠিক ভাল খেলুৱৈ নহ'লেও আঞ্চলিক ভিত্তিত তেওঁলোকে ভাল ক্ৰিকেট খেলিছিল আৰু সেয়ে ক্ৰিকেটৰ প্ৰতি এওঁলোকৰ আমাৰ পূৰ্বীক বেনুজৰ এই সৰুৰে পৰা এটা ধাউতি হ'ল গতিকে সেই যিটো তেওঁৰ ধাউতিৰ লগে লগে আমিও পৰিৱেশটো এই গঢ় দি দিলোঁ যিহেতু মানে ঘৰখনে শিশুৰ যিহেতু আচল শিক্ষাৰ ঠাই গতিকে সেইটো আমি হেৰি কৰিলোঁ আৰু মাকো যিহেতু শিক্ষিতা গতিকে তেওঁ এই খেলা ধূলাৰ প্ৰতি তেওঁক যথেষ্টখিনি আগবঢ়াই নিয়াত সহায় সহযোগ কৰিছে আৰু মূলতে তেওঁক আমি যে মোবাইল যাতে চোৱাৰ কোনো সময় নাপায় সেইটোত আমি কি কৰিলোঁ যে খেলা ধূলাত ব্যস্ত থকাক আৰু তাৰ বাহিৰেও তেওঁ আমি সাধুকথা বা অন্যান্য কথাৰে তেওঁক বা ফুৰিবলৈ নিয়া তেনেকৈ ব্যস্ত ৰাখি মোবাইলৰ পৰা আঁতৰত আঁতৰত ৰাখিব নিশ্চয়কৈ মোবাইলৰ পৰা আঁতৰত ৰখাৰ লগতে কিন্তু এইগৰাকী শিশুৰ আচলতে কণমানিৰ এক বিশেষ প্ৰতিভা দেখিবলৈ পোৱা গৈছে ক্ৰিকেটৰ যি খেলৰ প্ৰতি যি আগ্ৰহী লগতে কম সময়তে কম কম বয়সতে আয়ত্ব কৰি ল'বলৈ সক্ষম হৈছে ক্ৰিকেট খেলৰ বিভিন্ন টিপছ আৰু কৈছোঁৱেই যে পিতৃয়ে ইউটিউবত ভিডিঅ' চাই কণমানিটোক এই প্ৰশিক্ষণ প্ৰদান কৰি আহিছে আৰু চিপাঝাৰৰ এগৰাকী কণমানিয়ে এতিয়া দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে কাৰণ পাঁচ বছৰ বয়সতেই ক্ৰিকেটৰ প্ৰতি আগ্ৰহী হৈছে লগতে সকলোৰে দৃষ্টি পৰিবলৈ সক্ষম হৈছে ভাৰতীয় ক্ৰিকেটাৰ আচলতে বিৰাট কোহলিৰ আদৰ্শ লৈ এইগৰাকী কণমানিয়ে আগবাঢ়ি যাবলৈ চেষ্টা কৰিছে আৰু যাত য'ত সহযোগ কৰিছে পিতৃয়ে